সঁচাই বৰ ধুনীয়া হয়। তুমি তুমিও এই কথাটো মিছাই বহল কৰিছে। ইমান সৰু কথাও নহয়, কিন্তু তাইনো কি ভুল কৰিলে? কলেজৰ পৰা আহোঁতে লগৰ ল'ৰাৰ লগত বাইকত আহিলেই যেনিবা। লগৰ ল'ৰাৰ লগত অহাৰ কাৰণে মই বেয়া পোৱা নাই, কিন্তু অমলৰ পুতেকৰ লগত অহাৰ কাৰণেহে বেয়া পাইছো। তই কি এইখন বাগানৰ মালিক নেকি ৰে? আরে মালিক নহলেও এতিয়া বাগানের সব দায়িত্ব মোর উপর দিছে। ইয়াত কি হব কি নহব কি করিম নকরিম সব মালিকে মোর লগত আলোচনা করে। বাহ, কোনদিন তো স্কুলের বারান্দা দেখা নাই পাইলি, তো আকো বাগান চলাবি?